এনেকে ধরনের অদ্ভুত কথা কোনে কয় ভাই? মোর দুটা লড়া ছোৱালী, আরে মোর দেউতা 70 চনের কথা আজি কব নেকি? অদ্ভুত, মানে এইলা কি কথা কয়? মোর এটা লড়া, মোর এটা ছোৱালী। এটা মোর দেউতাক যদি কোনবা এটা শ্মশানৰপৰা সুধি আনি সুধে যে আপুনি 1950 চনত কিয় বাচ্চা জন্ম দিছিলে, তেতিয়া দুটা দুটা মানুহৰ কথা আছিল নেকি? আপুনি আজি সমাজখনক 2020ত থিয় হৈ 70 বছৰ আগত হোৱা ঘটনা এটা কোনোবাই সুধিব নেকি? সেই সময়ত মোৰ দেউতা যেতিয়া 5টা ল'ৰা ছোৱালী আছিলে, তেতিয়া একে ধৰণৰ অভিযোগ কৰা ব্যক্তিবিলাকৰ কমচে কম 30টা ল'ৰা ছোৱালী আছিলে, সেইটো নাজানে নেকি? এইটো কথা কিয় কৈ থাকে মোৰ দেউতাৰ কথা? মোৰ দেউতাৰ জন্ম আজি 70 বছৰত, তেতিয়া যদি তেওঁ গম পালেহেঁতেন অসমত 100 কোটি 30 কোটি জনসংখ্যা হ'ব, ভাৰতত 100 কোটি জনতা হ'ব, তেতিয়া কাৰ দেউতাক মাকে ল'ৰা ছোৱালী জন্ম দিলেহেঁতেন? এডিএফ এআইডিএফে যেতিয়া কথা কয়, তেতিয়া তেওঁলোকক আমি কি কৈছোঁ কি, যে 70 বছৰ আগৰ কথা ক'বনে 2020 চনৰ কথা ক'ব? এনেকুৱা এটা ধাৰণাৰ সৃষ্টি কৰিলে যেন মোৰহে 5টা ল'ৰা ছোৱালী আছে, বাবা মোৰ এটাই ল'ৰা এটাই ছোৱালী, হয়নে? এইটো চাওক, 2011 আৰু 2001 চেঞ্চাছে কয় যে কণ্টিনিউৱাছলি 1 আৰু 11 দুইটাতে অসমত মুসলিম জনসংখ্যা 29% বৃদ্ধি হৈছে, 1%ও কমা নাই, আৰু হিন্দু 22 আছিল, 16 হ'ল, এইবাৰ 10 হৈছে গৈ 2011ত। গতিকে তাৰপৰা আপোনালোকে গম পাব 10 আৰু 29ৰ পাৰ্থক্যটো কিমান ভয়াৱহ। এইটো ডিপেণ্ড অন ইণ্টাৰপ্ৰিটেশ্যন, কোনে কেনেকৈ ইণ্টাৰপ্ৰেট কৰিব।